খ্রিস্টানৰ পৰা প্ৰত্যাহাৰ কৰক এছটিৰ মৰ্যাদা, ধৰ্মান্তৰিত খ্রিস্টানক নিদিব সংৰক্ষণৰ সুবিধা, 12 ফেব্ৰুৱাৰীত আৰএছএছৰ সংগঠনৰ দিশপুৰ খেৰাও, খ্রিস্টানৰ পৰা এছটিৰ মৰ্যাদা কৰ্তনৰ দাবীত এইবাৰ সৰব হৈ পৰিছে আৰএছএছৰ সহযোগী সংগঠন জনজাতি ধৰ্ম সুৰক্ষা মঞ্চ। ধৰ্মান্তৰিত হোৱা লোকৰ পৰা সংৰক্ষণৰ সুবিধা কৰ্তনৰ দাবীৰে 12 ফেব্ৰুৱাৰীত দিশপুৰ কপাবলৈ সাজু হৈছে আৰএছএছৰ সহযোগী সংগঠন জনজাতি ধৰ্ম সুৰক্ষা মঞ্চৰ দাবী। সংশোধন কৰক সংবিধানৰ 342 ক অনুচ্ছেদ। ধৰ্মান্তৰিত হোৱাৰ লগে লগে তেনেলোকৰ পৰা কৰ্তন কৰক জনজাতিৰ সংৰক্ষণৰ সুবিধা, এই দাবীৰে স্মাৰক পত্ৰ দিয়া হ'ব প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতিকো। এই সুৰক্ষা আৰ্টিকল 342 উই আৰ লুকিং আউট এণ্ড ডিমাণ্ডিং টু দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া কি এইটো 341ৰ দৰে কৰিব লাগে। আপোনালোকে জানে আৰ্টিকল 341 শ্বেডুল কাষ্টৰ কাৰণে হয়। কনষ্টিটিউশ্যন বনাওঁতেই তেখেতসকলে এই প্ৰভিজনটো তাত দিলে যে এজন এছচি মানুহ যদি কনভাৰ্ট হৈ যায় তেনেহ'লে অট'মেটিক তেখেতৰ এছচিৰ যিটো আৰক্ষণৰ ব্যৱস্থা আছিলে সি কৰ্তন হৈ যাব। কিন্তু আৰ্টিকল 340ৰ এই ক্ৰুটিটো ৰৈ গ'ল আৰু সেই ক্ৰুটিটো শুধৰাবৰ কাৰণে আমাৰ এই বিশাল জনজাতি গণসংৰক্ষণ আহ্বান কৰা হৈছে। এই দাবীৰে স্মাৰক পত্ৰ দিয়া হ'ব প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতিকো। ধৰ্মান্তৰিত হোৱা লোকে জনজাতি আৰু সংখ্যালঘু দুয়োটা সংৰক্ষণৰ সুবিধাই আদায় কৰি থকাৰ অভিযোগ উত্থাপন কৰে জনজাতি সুৰক্ষা মঞ্চই। আনকি সংগঠনটোৰ অভিযোগ অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ বিৰুদ্ধেও। জনজাতি সুৰক্ষা মঞ্চৰ মতে জনজাতিৰ সংৰক্ষণৰ সুবিধা লৈ বহুতেই অসম বিধানসভাত প্ৰৱেশ কৰিছে যদিও তেওঁলোকে মাত নামাতে জনজাতিৰ হৈ। এবাৰ তেওঁলোকৰ পৰা জনজাতিৰ মৰ্যাদা কৰ্তন কৰিলেই হাজাৰ হাজাৰ ধৰ্মান্তৰিত লোক আকৌ স্বধৰ্মলৈ ঘূৰি আহিব বুলিও মন্তব্য কৰে সংগঠনটোৱে। বহুত আছে, আপুনি আমাৰ এছেম্বলিখনতে চাওক, তাতে প্ৰথম ব্যক্তিজন সোমাই যিটো চকীত বহি থাকে সেইটো আপুনি দেখিব। চিধা কথা কৈছোঁ, আমি ট্ৰাইবেল মানুহ, বেকা বেকি কথা নকওঁ। টিকেট লৈছে এছটিৰ, কিন্তু আপুনি বিশ্বাস কৰিব এছেম্ব্লিত এছটি ৰিজাৰ্ভেশ্যনত গৈ পিনি এছেম্ব্লিত বহিবৰ কাৰণে বি আৰ আম্বেদকাৰ ছাৰে এদিন এজন মানুহক সুধিছিলে আপুনি এছটি ৰিজাৰ্ভেশ্যনৰ পৰা আমি টিকেটটো দিম, সেই 1950ৰ কথা। তেতিয়া তেখেতক সুধিছিলে কি কথা ক'ব, তেতিয়া ক'লে মই ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ যি আধাৰে কথা ক'ম, তেতিয়াহ'লে কৈছে আপুনি ইলেকশ্যন খেলিব নালাগে কাৰণ আপোনাক আমি ৰিপ্ৰেজেণ্টেটিভ বনাইছোঁ জনজাতিসকলৰ মুখীয়া হিচাপে। জনজাতিৰ কথাই ক'ব লাগিব, কংগ্ৰেছ পাৰ্টিৰ কথা ক'বলৈ বহুত মানুহ আছে। দুখৰ কথা, ভাৰতৰ বহু ষ্টেটত স্পেচিয়েলি অসমৰ 6-7জন আমাৰ বেছি আছে নেকি, বড়োজ আৰু মিচিং, মিচিঙৰে 5জন এম এল এ আছে। মই মিচিং কমিউনিটিক বিলং কৰোঁ, তেখেতসকলক মই কেতিয়াবা সোধোঁ আপোনালোকে এছ টি ৰিজাৰ্ভেশ্যনৰ বলত আপোনালোকে এম এল এ টিকেট বা এম পি টিকেট পাইছে, কিন্তু আজিলৈকে না সংসদত না বিধানসভাত এছ টিৰ সপক্ষে মাত মতা দেখা নাই। গতিকে সেই সেইবিলাক কথা আছে আৰু তেখেতসকলে নামাতে এই বিষয়টো। আৰু কনভাৰ্টেড যিবিলাক আছে সেইটোতো আছেই, তেখেতসকলে তেতিয়া মাত নামাতে আৰু এই এমেণ্ডমেণ্টটো হৈ যোৱাৰ লগে লগে আপোনাৰ এছেম্বলিৰ পৰা বহুত মানুহ ওলাই যাব লাগিব। মেঘালয় আৰু নাগালেণ্ডৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে আৰ এছ এছৰ সহযোগী সংগঠনৰ এই দাবী যথেষ্ট তাৎপৰ্যপূৰ্ণ বুলি বিবেচিত হৈছে কাৰণ মেঘালয় আৰু নাগালেণ্ড দুয়োখন ৰাজ্যই জনজাতি প্ৰধান যদিও খ্ৰীষ্টান প্ৰধান। দুইখন ৰাজ্যতেই অহা 27 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব নিৰ্বাচন। তাৰ পূৰ্বে যদি আৰ এছ এছৰ সহযোগী সংগঠনটোৱে খ্ৰীষ্টানৰ পৰা এছ টিৰ মৰ্যাদা কৰ্তনৰ দাবীত এই কাৰ্যসূচী গ্ৰহণ কৰে তাৰ প্ৰভাৱ নিশ্চয় ৰাজ্য দুখনৰ বিধানসভা নিৰ্বাচনতো পৰিব। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।